ওয়েলকাম টু মাই ব্লগ। মই উঠিলো এতিয়া, এতিয়া টাইম হৈছে 6:30। কৰিম দেই, তাৰপিছত গা ধুই কিবা এটা খাম, তাৰপিছত যাম। ৰেডি হৈ গলো, হৈলো ট্ৰেইনত লগ পাই আছো। পালো এতিয়া চাহ আৰু বোন খাই মেলি ট্ৰেইনত উঠিছো। ৰাতিপুৱা ওলাই এতিয়া যোৰহাট পামগে, গাড়ী হল পামগে যোৰহাট। এতিয়া কাইটা মাহী ৰুমত গলো, তাৰপিছত দেখাইছো।